নমস্কাৰ প্ৰিয় দৰ্শক, শেষৰটো খণ্ডত উপনীত হৈছোঁ। অৰবিন্দ কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰী, আৰু এই খণ্ডটোৰ আমি নাম দিছোঁ 9 ঘণ্টাত 56টা প্ৰশ্ন। কিয় নাম দিছোঁ? কাৰণ যোৱা দেওবাৰে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক চি বি আয়ে চামন দিছিলে। অৰবিন্দ কেজৰিৱাল 11 বজাত উপস্থিত হৈছিলে চি বি আইৰ মুখ্য কাৰ্যালয়ত। দিল্লীৰ মুখ্য কাৰ্যালয়ত 9 ঘণ্টা চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনে অৰবিন্দ কেজৰিৱালক, দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক, জেৰা কৰিলে। 9 ঘণ্টাত 56টা প্ৰশ্ন সুধিলে। দিল্লীৰ যি নতুন সুৰা নীতি, নতুন আবকাৰী নীতি, সেই আবকাৰী নীতিৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীক 56টা প্ৰশ্ন কৰিলে, আৰু এই কথা অৱগত কৰিছে সংবাদ মাধ্যমক মুখ্যমন্ত্ৰীগৰাকী। আৰু 56টা গণি গণি যি 56টা প্ৰশ্ন কৰা হৈছিল, সকলো প্ৰশ্নৰ উত্তৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দিলে বুলিও তেওঁ অৱগত কৰিছে সংবাদ মাধ্যমত। কিন্তু মন কৰিব, দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী কিন্তু আপ্লুত। চি বি আইৰ যি ব্যৱহাৰ, যি শিষ্টাচাৰ, যি আতিথ্য, সেই আতিথ্যত আপ্লুত হোৱা বুলিও তেওঁ সংবাদ মাধ্যমত বাতৰি সংবাদ মাধ্যমক অৱগত কৰিছে। আৰু সমান্তৰালকৈ তেওঁ সোচ্চাৰ হৈছে, সমালোচনা কৰিছে ভাৰতীয় জনতা পাৰ্টীক। অৰ্থাৎ তেওঁ চি বি আইৰ যিসকল বিষয়া, সেইসকল বিষয়াক দোষ দিব বিচৰা নাই, কিন্তু তেওঁ অভিযোগ উত্থাপন কৰিছে শাসক ভাৰতীয় জনতা পাৰ্টীক। তেওঁ ক'ব বিচাৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে চি বি আইক পৰিচালিত কৰিছে, চি বি আইক নিৰ্দেশ দিছে অৰবিন্দ কেজৰিৱালক ধ্বংস কৰিবলৈ, আম আদমি পাৰ্টীক ধ্বংস কৰিবলৈ, কেনেকৈ ধ্বংস কৰিবলৈ, এনেধৰণৰ ভুৱা কোট আনকোট ভুৱা গোচৰসমূহত গ্ৰেপ্তাৰ কৰি তেওঁলোকক ধ্বংস কৰাৰ এক পৰিকল্পনা বিজেপিয়ে কৰিছে চি বি আইৰ যোগেদি। এয়া হৈছে আম আদমি পাৰ্টীৰ মুৰব্বী অৰবিন্দ কেজৰিৱালৰ ভাষ্য। আজিৰ দিনটোত অৰবিন্দ কেজৰিৱালে বা আম আদমি পাৰ্টী, দিল্লীৰ শাসক দলটি অনুষ্ঠিত কৰিব বিচাৰিছিল বিধানসভাৰ এদিনীয়া এখন বিশেষ অধিৱেশন, কিন্তু দিল্লীৰ যিজন লেফটেনেণ্ট গভৰ্ণৰ, তেওঁ অনুমতি প্ৰদান নকৰিলে আজিৰ দিনটোৰ বিধানসভাৰ অধিৱেশনখনৰ কাৰণে অনুমতি প্ৰদান, অনুমোদন প্ৰদান নকৰিলে, যাৰ পৰিপ্ৰেক্ষিতত বিধানসভাৰ মজিয়াত আজি দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক সৰব হোৱা দেখা পোৱা নগ'ল। যিজন ব্যক্তি অৰবিন্দ কেজৰিৱাল এটা দুৰ্নীতি বিৰোধী আন্দোলন কৰি ৰাজনীতিলৈ আহিছিল, দিল্লীৰ মুখ্যমন্ত্ৰী হৈছিলে, সেইজন ব্যক্তি কিন্তু আজি দুৰ্নীতিৰ গোচৰত তেওঁ চি বি আইৰ সন্মুখত হাজিৰ হ'বলগীয়া হৈছে। তেওঁৰ অন্যতম সহযোগী, তেওঁৰ ডেপুটি, প্ৰাক্তন উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া কিন্তু এই সুৰানীতিত বেমেজালি হোৱাৰ গোচৰতে বৰ্তমান জুডিচিয়েল কাষ্টডিত আছে, ন্যায়িক জিম্মাত আছে। তেওঁ এতিয়ালৈকে জামিন পোৱা নাই। আন এজন সত্যেন্দ্ৰ জৈন, আন এজন মন্ত্ৰী আছে, সেইখিনি কথা আপোনালোকে জানে। আৰু বিভিন্ন সময়ত দিল্লীৰ এই সুৰানীতিৰ বিষয়ে আমি আলোচনা কৰি আছিলোঁ। 2021 চনত কোভিডৰ সময়তে, কোভিডৰ ভৰপকৰ সময়তে বিভিন্ন বিশেষজ্ঞৰ পৰামৰ্শ অনুসৰি দিল্লী চৰকাৰে দিল্লীৰ নতুন সুৰানীতি, যাক নিউ এক্সাইজ পলিচি বুলি কোৱা হৈছিল, সেই নীতি অৱলম্বন কৰিছিল, যি নীতিৰ যোগেদি দিল্লীত সুৰাৰ যি বিক্ৰীৰ প্ৰক্ৰিয়া, সেই বিক্ৰীৰ প্ৰক্ৰিয়াত কিছু পৰিৱৰ্তন অনা হৈছিল। দিল্লীৰ যিবোৰ সুৰাৰ বিপণী, সেই বিপণীসমূহ প্ৰত্যক্ষ বা পৰোক্ষভাৱে দিল্লীৰ চৰকাৰে পৰিচালনা কৰিছিল, কিন্তু নতুন সুৰানীতিৰ যোগেদি 850খন সুৰাৰ বিপণী ব্যক্তিগত খণ্ডক হস্তান্তৰ কৰাৰ পৰিকল্পনা দিল্লী চৰকাৰে কৰিছিল। আৰু সেই অনুৰূপে 27টা ব্যক্তিগত প্ৰতিষ্ঠানে সেই মদৰ দোকানবোৰ নিজৰ দখললৈ আনিছিল বা হস্তগত কৰিছিলে বা তেওঁলোকক হস্তান্তৰ কৰা হৈছিলে। ইয়াৰ কাৰণ কোৱা হৈছিলে যিসকল সুৰা পায় তেওঁলোকক অনবদ্য উন্নত অভিজ্ঞতা প্ৰদান কৰিব এই প্ৰক্ৰিয়াই, যি ৰাজহ, সেই ৰাজহ বৃদ্ধি হ'ব, বা যি সুৰাৰ বিক্ৰীত, সুৰাৰ বিপণীসমূহত যি ব্লেক মাৰ্কেটিং চলি আছিল সেইবোৰ নোহোৱা হ'ব, আৰু সুৰাৰ যি মাফিয়াৰাজ চলি আছিল সেইবোৰ বন্ধ হ'ব। এই 4টা মূল কাৰণ দেখুৱাই নতুন সুৰানীতি প্ৰৱৰ্তন কৰা হৈছিল, আৰু তাৰ সমান্তৰালকৈ সুৰাৰ কম্পিটিটিভ প্ৰাইচিঙৰ অনুমতি দিয়া হৈছিল। এটা বিশেষ ব্ৰেণ্ডৰ সুৰাৰ লেভেলত যি MRP থাকে, MRPতকৈ কম মূল্যত সেই সুৰাসমূহ বিক্ৰী কৰাৰ অনুমতি দিল্লী চৰকাৰে প্ৰদান কৰিছিল, যাৰ পৰিপ্ৰেক্ষিতত নতুনকৈ যিকেইটা ব্যক্তিগত খণ্ডই সুৰাৰ বিপণীসমূহ লাভ কৰিছিল, তেওঁলোকে এটা সুৰাৰ বটলৰ সৈতে এটা সুৰা বটল ফ্ৰী দিয়াৰ যিবোৰ লোভনীয় অফাৰসমূহ সুৰাপাৰীৰ কাৰণে, সেইসমূহ অফাৰ দিছিলে কোভিডৰ মাজতে, যাৰ পৰিপ্ৰেক্ষিতত সুৰাৰ বিপণীসমূহত সুৰাপাৰীৰ ভিৰ পৰিলক্ষিত হৈছিল। এটা সময় CRPFও লগাবলগীয়া হৈছিলে। গতিকে এই নতুন সুৰানীতিৰ কাৰণে যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল। হয়, অৰবিন্দ কেজৰিৱালৰ চৰকাৰে এই সুৰানীতিৰ ফলত চৰকাৰৰ ৰাজহ বৃদ্ধি হ'ল বুলি ক'ব খোজে, কিন্তু এনেবোৰ কাৰণত যথেষ্ট সমালোচিত হৈছিল দিল্লীৰ চৰকাৰখন। তেতিয়া কিন্তু বিজেপিয়ে এই সুৰানীতিটো এনেধৰণে, সুৰানীতিৰ বেমেজালিত গোটেই সমগ্ৰ বিষয়টো এনেধৰণে ডাঙৰ এক বিষয় হিচাপে আত্মপ্ৰকাশ কৰিব বুলি তেওঁলোকে ভবা নাছিলে। তেওঁলোকে সুৰানীতিটোক সমালোচনা কৰিছিল, কিন্তু তাৰপিছত কিছু বেমেজালিৰ কথা ওলাল। যিকেইটা ব্যক্তিগত প্ৰতিষ্ঠানক সুৰাৰ লাইচেঞ্চ দিয়া হৈছিল, সেই লাইচেঞ্চৰ বিনিময়ত উৎকোচ বা ঘোচ আম আদমি পাৰ্টীৰ মুৰব্বীসকলে লোৱাৰ অভিযোগ উত্থাপন হ'ল। 2022 চনৰ জুলাই আগষ্ট মাহত দিল্লীৰ যিজন লেফটেনেণ্ট গভৰ্ণৰ, তেওঁ CBI তদন্তৰ নিৰ্দেশ দিলে, CBI তদন্ত আৰম্ভ হ'ল, আৰু CBI মনীষ সিসোদিয়া গ্ৰেপ্তাৰ কৰিলে আৰু অৰবিন্দ কেজৰিৱালক সোধা পোছা কৰিলে। এয়াই হৈছে সুৰানীতি। এই সুৰানীতিৰ বেমেজালিৰ অভিযোগত
Arvind Kejriwal khuda pusa kora hol kintu Arvind Kejriwal obhijog utthapon korise Bharatiya Janata Party BJP k nishesh koribole and Aam Aadmi Party nishesh koribole and dhoronor podokkhep homoh loise kintu dorshok beshi khomoy nai moi eribo laibo bihur botor Arvind Kejriwalor kotha kolo sthaniya dutaman kotha koi moi eribo bisarisu bihur botor bihur function choli ase nikha bihur function choli ase bohagor prothom din tu jot guwahatir bibhinno sthanot bihur function choli asil guwahatir lokokole bihur anandot motoliya hoi asil bihur anando upobhog korisil sahabikoto upobhog koriboi notun eta bosor ahise sokole upobhog kore kintu tinita ghotona ghotile surikakhat tinita ghotile horu horu lora swali jubok tinijon juboke সংঘাতত লিপ্ত হল নিশা ফাংচনৰ মাজতে আৰু যাৰ হৈতে সংঘাতত লিপ্ত হল তেওঁলোকে সেই সংঘাতত লিপ্ত হোৱা ব্যক্তিজনক চুৰি মাৰিলে এজনৰ মৃত্যু হল দুজনৰ অৱস্থা এজনৰ অৱস্থা সংকটজনক আন এজনক হস্পিটেলাইজ কৰিবলগীয়া হল প্ৰথম কথাটো হৈছে ফাংচন সাবলৈ সেই 19-22 বছৰীয়া 19-20 বছৰীয়া যুৱকসকল চুৰি লৈ কিয় গৈছিল সমাজত অপৰাধ প্ৰৱণতাৰ বৃদ্ধি ইমান কেনেকৈ বৃদ্ধি পাইছে বিহুৰ মাজতে এনেবোৰ বাতৰিয়ে আমাকো বিচলিত কৰে আপোনালোককো বিচলিত কৰে আমিও কারণে এইখন সমাজৰ অংগ এনে ধৰণৰ কথা বতৰাবোৰে আমাক বাৰুকৈ বিচলিত কৰে সুৰিকাঘাত তিনিটা বহাগৰ প্ৰথম দিনটো এনে ধৰণৰ বাতৰি সমূহে মই কৈছো আমাক বিচলিত কৰে মই পুনৰ কৈছো সেইসকল লোকে সেইসকল যুৱকে 19 বছৰীয়া 20 বছৰীয়া 21 বছৰীয়া যুৱকে সুৰি লৈ কিয় ঘূৰে অপৰাধ প্ৰৱণতাৰ এক মানসিক অপৰাধৰ মানসিকতাৰে সেই ফাংচন বৰলৈ তেওঁলোকে যায় নেকি সংস্কৃতি ৰক্ষা আমি বিভিন্ন ধৰণে কৰিম বা কৰি আছো কিন্তু নিখাৰ এই ফাংচনবোৰত যি এক পৰিস্থিতি উদ্ভৱ হয় সেই পরিস্থিতি আমার সংস্কৃতি বা আমার সমাজ জীবনত বিরূপ প্রভাব নেপেলাবনে এনেবোৰ প্রশ্ন কিন্তু দুলাদি গৈছে আপোনাকো বা আমাকো বা আপোনাকো এই চিন্তার খুড়া করে মই অনুষ্ঠান সামৰণি মাৰিছো মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে শান্তনু গোস্বামীক ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোকে মোৰ এই অনুষ্ঠান চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো সমালোচনা কৰি থাকিব মন্তব্য কৰি থাকিব আপোনালোকৰ সমালোচনাৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড